ব্রিজের ওভার ব্রিজের উপর ব্রিজে রাখি এখন বাইকখন দি টানতে হতো, এখন বাইক আছে, বাইকখন দি পিলপিলিখন টানি লৈ পিনে তাৰ ডেম আছে, ভাঙাচিঙাৰ চলন্দা পৰা ডেম আছে, ডেমত দিম দিব বুলি কৈছে, ডেমত দিব যাওঁতে বাইদেউ আহিছে, বাইদেউ আহি আছে। এই চুৰি কাৰ্যালয়ত কিমান দিনৰ পৰা জড়িত হৈ আছে? বেছি দিন নাই। আগতে ক'ত ক'ত চুৰি কৰিছে আৰু? আগতে কৰা নাই, আগতে একবাৰ কৰিছিলোঁ, মই ফাঁচি গৈছিলোঁ, বেলেগে কৰিছিলোঁ, মই ফাঁচি কেনেকৈ ফাঁচিলে? বেলেগে কৰিছিল মানে মোৰ নাম গৈছিল। এবাৰ তুমি নিজে কৰিছা? তোমাৰ লগত কোন কোন জড়িত আছে? ছলেমান আছে, আৰু ৰফিকুল আছে, তাৰপিছত আৰু এজন আছে ফৈবৰ মহিবুল নাম। মোক খালি কৈছে লৈ আহিবা, মই লৈ আহিছিলোঁ। সিহঁতে কেনেকৈ চুৰ কৰিছে? আনি আনি পিনে ইয়াতে আনি পিনে পিলপিলিখন অভয় কৰিব পৰা অভয়পুৰা চুৰ কৰিছিলে। কেইজন আছিল? পিলপিলিখন আনাটো মই একলা আছিলোঁ, আৰু তাৰপিছত ছলেমানে মানে বিকিব বুলি কৈছিল। বাইদেউ ধৰিছে ডিগিৰ সোপা। আৰু কিমানজন জড়িত আছে? এই চাৰিজনে। আৰু কিমান বেটাৰী আছে? এই চাৰিটো বেটাৰী। কি কি নাম আছে চাৰিজনৰ? ছলেমান, মোৰ নাম মেহবুব আলম, আৰু এজনৰ নাম ৰফিকুল, আৰু এজনৰ নাম খৰিবৰ নাম মহিবুল নেকি নাই, মোৰ মন নাই। আগতে কি কাম কৰিছিলোঁ? মই গাড়ীত হেণ্ডিমেনি কৰোঁ।